চাহ দোকানত ঘৰুৱা চিলিণ্ডাৰ ব্যৱহাৰ কৰে নেকি? সাৱধান, যিকোনো মুহূৰ্তত জিলা প্ৰশাসনে আপোনাৰ দোকানত চলাব পাৰে অভিযান। দক্ষিণ হালমাৰা মানকাচাৰ জিলাৰ ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে আজি জিলাৰ সদৰ হাতঠিঙিমাৰী ছুপাৰ মাৰ্কেটত এক অভিযানৰ জৰিয়তে চাহ দোকান এখনৰ পৰা চাৰিটা ঘৰুৱা চিলিণ্ডাৰ জব্দ কৰিছে। উল্লেখযোগ্য যে বিভাগীয় পৰিদৰ্শক নজৰুল ইছলামৰ নেতৃত্বত ছজনীয়া দল এটাই ছুপাৰ মাৰ্কেটত থকা আনাৰুল ইছলামৰ চাহ দোকানত অভিযান চলায়। দোকানখনত দীৰ্ঘদিনে বাণিজ্যিক চিলিণ্ডাৰৰ পৰিৱৰ্তে ঘৰুৱা চিলিণ্ডাৰ ব্যৱহাৰ কৰি আহিছিল বুলি বিভাগীয় পৰিদৰ্শক নজৰুল ইছলামে জানিবলৈ দিছে। এইটো মানে হোটেলত একচুৱেলি মানে কমাৰ্চিয়েল চিলিণ্ডাৰ ব্যৱহাৰ কৰিব লাগে, তাতে ডমেষ্টিক চিলিণ্ডাৰ ব্যৱহাৰ কৰি আছিল। সেই হিচাপে আমি আহি দেখা পাই মানে চিলিণ্ডাৰ চাৰিটা ইউজ হৈ আছিলতো, সেই চাৰিটা চিলিণ্ডাৰ আমি চিজ কৰিলোঁ। অনাগত দিনত প্ৰতিখন দোকানতে জিলা প্ৰশাসনৰ পৰা খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগে অভিযান চলাব। আজি এইখনে কৰিছোঁ আৰু পৰৱৰ্তীত আৰু বাকীবিলাক কৰিম আৰু বেলেগ একো পোৱা নাই। আমি চিলিণ্ডাৰকেইটা হেৰি কৰিলোঁ, আমাৰ ৰুলটো এইটোৱে মানে এইটো ডমেষ্টিক চিলিণ্ডাৰটো হেৰিত কমাৰ্চিয়েল পাৰ্পাছত ব্যৱহাৰ কৰিব নাপায়, সেইকাৰণে মানে একচুৱেলি ৰঙা চিলিণ্ডাৰটো মানুহৰ মানে ঘৰুৱা কাম কাজত ব্যৱহাৰ হয়, এইটো কমাৰ্চিয়েল পাৰ্পাছত ইউজ কৰি আছে সেইটোৱে।